নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু ভাইটি ভণ্টি দাদা বাইদেউ যোনে চাই আছে সকলোকে কৈছোঁ মানে আজি আমাৰ ইয়াতে লক্ষ্মী পূজা উদযাপন কৰিছে তো তাৰ কাৰণে ইয়াতে আমি মূৰ্তি নিব আহিছোঁ ভিডিঅ'টো আগৰ পৰা আৰম্ভ হৈছে ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ হৈছিল আজি মানে আমাৰ ইয়াতে ওচৰতে বাসুদেৱ নামঘৰ তাতে লক্ষ্মী পূজা উদযাপন কৰে প্ৰত্যেক বছৰে কৰে ঠিক তেনেদৰে এই বছৰো কৰিব তো এতিয়া আমি মানে গধূলিকৈ মূৰ্তি আনিব যায় এতিয়া মানে মূৰ্তি আনিব যাব তাকেই ওলাইছোঁ তো আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু এতিয়া আমি মূৰ্তি আনিবলৈ যাম তো গাইজ মানে আমি এতিয়া খবৰ পালোঁ মূৰ্তি নিবা আহিয়ে পাইছি আৰু আমি সেইকাৰণে যাই আছোঁ আগত আছে হেড তো আমি যাই আছোঁ তো ৰাইজসকলে এইটো হৈছে আমাৰ লক্ষ্মী মূৰ্তিটো তো এইটো মূৰ্তি আমাৰ এতিয়া মন্দিৰত লৈ যাই পূজা কৰা হ'ব তো বন্ধুসকল চাব পাৰে ইয়াতে যি কিমান মানুহ হৈছে দেয়া वहाँ बैठे हैं हमारे भगवान गाइस তাৰ পৰা আজি মূৰ্তিটো এতিয়া আমি লৈ যাম তো চাই থাকিব তো ৰাইজসকল এতিয়া মূৰ্তিটো ওলাব টাইম এইটোৱে লক্ষ্মী মাতা তো গাইস ইয়াতে আজি এইখন গাড়ীতে মূৰ্তিটো লৈ যাব এইখনত তো ৰাইজসকল আমি ফাইনেলি এতিয়া মন্দিৰলৈ যাব ওলালোঁ আপোনালোকে চাব পাৰে ইয়াত কিমান মানুহ হৈছে আজি হ'বই আৰু গাইজ লক্ষ্মী তো গাইজ ইফালে আমাৰ লক্ষ্মী মাক নি আছে আৰু আমি ইফালে যাই আছোঁ সেয়াই আৰু এতিয়া আগত যাম আমি সংকীৰ্তন ধৰি যাম গাইজ আমি এতিয়া যাই আছোঁ এয়া লক্ষ্মীমাৰ মূৰ্তি তো ইফালে আছে পিছফালে গাইজ আৰু মানুহ আছে আজি মানে বঢ়িয়া হ'ব বঢ়িয়া হৈছে আম পাই তো গাইজ আমি এতিয়া মন্দিৰটো পামেই আৰু
হে ৰ'ব গাইছ, মই যে মন্দিৰটোৰ কথা কৈছিলোঁ সেইটোৱে হ'ল আমাৰ শ্ৰী শ্ৰী বাসুদেৱ নামঘৰ। তো ইয়াতে যি লক্ষ্মী পূজাখন কৰা হ'ব, তো চাই থাকি। তো গাইছ ইয়াতে যি কৰিব লক্ষ্মী পূজাখন, তো ই আছে আমাৰ লগত অবিনাশ, আৰু আগত এয়া লক্ষ্মী মূৰ্তি আহি পাবই আৰু চাই থাকিব এতিয়া। জয় লক্ষ্মী মাতা সকলোৰে মংগল কৰিব। মানে গাইছ এই তাতে লক্ষ্মী মূৰ্তিটো এতিয়া থোৱা হ'ব, আৰু ইয়াতে আমাৰ পুথি পঢ়িব কাষতে। তো সেয়াই আৰু তো গাইছ আমি এতিয়া মন্দিৰৰ পৰা ওলাই দিলোঁ। তো গাইছ মানে আজি সেই লক্ষ্মী পূজা বুলি এটা সৰু সুৰা ভিডিঅ' বনাবলৈ চেষ্টা কৰিলোঁ। তো কেনে পালা ভিডিঅ'টো মোক কমেণ্টত জনাব, আৰু লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব, আৰু লগতে অকণমান নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এটা বেলেগ ভিডিঅ'তে লগ পাই আছোঁ। বাই বাই, ধন্যবাদ, জয় অসম।